মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ 3 নম্বৰ লেসন বাৰ্তক পদ্ধতি তোমালোকক মই পঢ়িবলৈ শিকাম। বাৰ্তক। Think, said the robin. Think, said the jay, sitting in the garden talking one day. Think about people, the way they grow. They don't have feathers at all, you know. They don't eat beetles. They don't grow wings. They don't like sitting on wires and things. Think, said the robin. Think, said the jay. Are not people funny to be that way? ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে কবিতাটো ভালকে পঢ়িবলৈ শিকিবা। এই কবিতাটিত দুজনী চৰাই আছে। এজনী চৰাইৰ নাম ৰবিন আৰু এজনী চৰাইৰ নাম জে বা কিছুমানে জয় বুলি কয়। এই দুজনী চৰাই মানে কথা পাতি আছে আৰু ইহঁতে কিহৰ বিষয়ে কথা পাতিছে জানানে? মানুহৰ বিষয়ে কথা পাতিছে। মানে সিহঁতৰতো ধৰা পাখি আছে বা দেউকা আছে, হয়নে? বা সিহঁতে গছৰ ফল মূল ইত্যাদি খায়, তাঁৰত বহে, হয়নে? বা বেলেগ অন্যান্য কিবা বস্তুৰ ওপৰত বহে। কিন্তু মানুহৰতো তেনেকুৱা পাখি বা দেউকা নাই, বা মানুহে নেখায়। এই মানে সিহঁতৰ নিচিনাকৈ আৰু চৰাইৰ নিচিনাকৈ মানুহৰ কথা মানে আচলতে মানুহবোৰে সিহঁতৰ নিচিনা তাঁৰত নবহে বা সিহঁতৰ নিচিনা ডাঙৰ নহয়। তো সেইবোৰ কথাকে মানে সিহঁতে মানুহৰ বিষয়ে মানে ভাবিছে আৰু কথা পাতিছে। মানুহবোৰক মানে সিহঁতে ফানি বুলি কৈছে আৰু